নগাঁৱৰ উৰণীয়া সেতুত নগাঁৱৰ হিৰো। উৰণীয়া সেতুৰ দেৱালত খোদিত হল দাবাং অফিচাৰ আনন্দ মিশ্ৰৰ চিত্ৰ। তিনি শিল্পীয়ে অংকন কৰিলে আদৰ্শ আৰক্ষী অধীক্ষকগৰাকীক। নগাঁৱৰ আৰক্ষী অধীক্ষক তথা অসমৰ অন্যতম একচন কোপ আনন্দ মিশ্ৰ বৰ্তমান হৈ পৰিছে নৱপ্ৰজন্মৰ আদৰ্শ। ধুবুৰীত দায়িত্ব সামৰি নগাঁৱৰ আৰক্ষী অধীক্ষক ৰূপে দায়িত্ব লোৱাৰে পৰা আনন্দ মিশ্ৰই শান্তি দিয়া নাই অপৰাধী, মাফিয়া আৰু সৰবৰাহকাৰীক। ড্ৰাগছ সৰবৰাহকাৰীৰ পৰা দুধৰ্ষ চোৰলৈ, ডকাইতৰ গেঙৰ পৰা সুতখোৰ মাফিয়ালৈ, একচন কপ মিশ্ৰৰ হাতৰ পৰা সাৰি যোৱা নাই অপৰাধী। আনন্দ মিশ্ৰই আৰম্ভ কৰা অপৰাধীৰ প্ৰতি শূন্য সহনশীলতা এতিয়া আশীৰ্বাদস্বৰূপ হৈ পৰিছে নগাঁওবাসীৰ বাবে। মিশ্ৰই আৰম্ভ কৰা ড্ৰাগছৰ বিৰুদ্ধে সজাগতা আদৰ্শ হৈ পৰিছে নৱপ্ৰজন্মৰ বাবে, আৰু এই আদৰ্শ ব্যক্তিজনৰে সুবিশাল চিত্ৰ অংকিত হল নগাঁৱৰ ননৈৰ বাদল গাঁৱৰ উৰণীয়া সেতুৰ দেৱালত। চিত্ৰশিল্পী ঋতুৰাজ, তামান্না আৰু কংকনে আঁকিলে আনন্দ মিশ্ৰৰ ছবি। চে ন' টু ড্ৰাগছ, ইয়েছ টু লাইফৰ মেছেজো লিখিলে চিত্ৰৰ তলত। এই তিনিগৰাকী নগাঁৱৰ যুৱশিল্পীৰ প্ৰচেষ্টাক প্ৰত্যক্ষকৈ চাবলৈ বাদল গাঁৱত উপস্থিত হয় আৰক্ষী অধীক্ষকগৰাকী। তিনি চিত্ৰশিল্পীৰ কৰ্মক প্ৰশংসা কৰাৰ লগতে নৱপ্ৰজন্মক গঠনমূলক চিন্তাৰে নিজকে প্ৰতিষ্ঠা কৰিবলৈ আহ্বান জনায় আনন্দ মিশ্ৰই। এইটো ডেফিনেটলি একটা পাৰ্চনেলি ভাল লাগে ডেফিনেটলি, আৰু এটা চেন্স অফ ৰেছপনচিবিলিটি বহুত আহি যায় আমাৰ ওপৰত, কি যদি কোনো মানুহ আমাৰ ফালে চাই আছে আৰু ইনস্পিৰেশ্যন বা যিকোনো দেখি আছে আমি কি কৰি আছোঁ কি কৰা নাই, তেতিয়া মোৰ কণ্ডাক্টটো কেনেকুৱা হ'ব লাগে, মোৰ কামটো কেনেকুৱা হ'ব লাগে, সেইটো এটা ডাঙৰ ৰেছপনচিবিলিটি হয়। তো ডেফিনেটলি এইটো কৰি আমাক আৰু ইউনো ৰেছপনচিবিলিটি দি দিছে কি চ' ডেট আই এম অলৱেজ এট মাই বেষ্ট, আৰু কেনেকুৱা আমি তাক পজিটিভ ইনস্পিৰেশ্যন দিব পাৰোঁ, পজিটিভ মটিভেশ্যন দিব পাৰোঁ, টাইমত টাইমত ছাপোৰ্ট দিব পাৰোঁ, তো সেইকাৰণে মোকো প্ৰেৰণা দিয়ে থাকে। ধুনীয়া, খুব ভাল ভাল। ইনফেক্ট আমি সেইটো কৈ আছিলোঁ কি কামটোতো যি আছে ইমান ডেফিনেটলি ধুনীয়া আছে, তাৰ পিছত যি মৰম আছে হা সেইটো লৈ আই ৱাজ আস্কিং কি কোন বোলা বানানে কিউ কিয়া তুম লোক, তো ইউনো দিছ ইজ এইটো যে মৰম আছে যিটো, তো সেইকাৰণে মোক ক'লে তো আই থট কি বিকজ ডেফিনেটলি এটা পজিটিভ ফিলিং লৈ এইটো কৰিছে, তো আমি ফিলিঙক চালাম কৰোঁ, তো সেইকাৰণে আমিও আজি আহিলোঁ ইয়াত কি ইউনো জাষ্ট টু টেল দেম থেংক ইউ, প্ৰথম তো থেংক ইউ ফৰ গিভিং মি দিছ অনাৰ, আৰু দ্বিতীয় কি লাইক এনেকুৱা আপুনি ভালকৈ আৰু লাইফক যিটো পজিটিভ মটিভেশ্যন লৈ আগবাঢ়ি যাওক, আৰু নিজৰ নিচিনা যি নিজৰ লগত যিমান বন্ধু বান্ধৱ আছে তাকো এটা পজিটিভ ৰাস্তাত লৈ গৈ বি ছাকচেছফুল পাৰ্চনেলি এণ্ড বি ইউজফুল টু দ্য ছচাইটি। নগাঁওবাসী আৰক্ষী অধীক্ষকগৰাকীৰ প্ৰতি দেখুওৱা মৰমত আপ্লুত আনন্দ মিশ্ৰ। আগন্তুক দিনতো দৃঢ়তাৰে কাম কৰি যোৱাৰ মানসিকতা স্পষ্টৰূপে প্ৰকাশ পাইছে আনন্দ মিশ্ৰৰ চকুৱে মুখে। মুঠতে এতিয়া যে নগাঁওবাসীৰ বাবে আনন্দ মিশ্ৰ ৰিয়েল লাইফৰ হিৰো আৰু আদৰ্শ হৈ পৰিছে সি নিশ্চিত। নগাঁৱৰ পৰা তমাছ ভূঞাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।